ফাইনেন্সিয়েল মাৰ্কেটখন বাঢ়ি বাঢ়ি গৈ থাকিব, অপৰাধ বাঢ়িব, চাইবাৰ ক্ৰাইমৰ পৰা আৰম্ভ কৰি বিভিন্ন অপৰাধ বাঢ়িব আৰু সেই অপৰাধক ৰোধিবৰ কাৰণে ফৰেনচিক সায়েন্সৰ গুৰুত্ব দিনক দিনে বৃদ্ধি হ'ব। আজি আমাৰ বিভাগলৈ ফৰেনচিক সায়েন্স গৃহ বিভাগত আৰু আমাৰ বিভাগলৈ আজি মই আমাৰ নতুন বিজ্ঞানীসকলক 18 গৰাকী বিজ্ঞানীক আমি আদৰণি জনাইছোঁ। ফৰেনচিক সায়েন্টিষ্টসকলে যেনেকে ইঞ্জিনিয়াৰ বা আৰবান ডিপাৰ্টমেণ্টত যোৱা যুৱক যুৱতীসকলে ৰাইজৰ লগত থাকি কাম কৰিব, ফৰেনচিক বিজ্ঞানীসকলে বেকৰুমত থাকি কাম কৰিব, অৰ্থাৎ তেওঁলোক পৰিচয়বিহীন হৈ লেবত কাম কৰিব, আনসকলে মানুহৰ মাজত গৈ কাম কৰিব। ই হৈছে এটা ডাঙৰ পাৰ্থক্য। মই আগতে কৈছোঁ যে এই পৰ্যন্ত আমি 1,24,345 গৰাকী ব্যক্তিক আমি নিযুক্তি দিব পাৰিছিলোঁ আৰু আজি এই তিনিওটা নিযুক্তিৰ পিছত আমাৰ চৰকাৰে নিযুক্তি দিয়া যুৱক যুৱতীৰ সংখ্যা 1,24,645লৈ বৃদ্ধি পালে। মই পুনৰবাৰ আপোনালোকক অসম চৰকাৰলৈ আদৰণি জনাইছোঁ। মই আশা কৰিছোঁ যে আমি স্বচ্ছ আৰু নৈতিকতাৰে নিজকে সুদীৰ্ঘ কৰি ৰাখি আমি ৰাইজৰ সেৱাত নিজক সমৰ্পণ কৰিম। আমাৰ এই যাত্ৰা মধ্যবিত্ত পৰিয়াল এটাৰ বাবে চৰকাৰী চাকৰি এটা নিজৰ জীৱনৰ এটা ডাঙৰ মাইলৰ খুঁটা। আমি মধ্যবিত্ত সমাজখন যিদিনাখনে য'তেই যিমান কাম নকৰোঁ কিয় চৰকাৰী চাকৰি পোৱা দিনটোতে দেউতাক মাকে ভাবে যে মোৰ ল'ৰা ছোৱালী এটা সফল জীৱনৰ অধিকাৰী হ'ল। কিমান সঁচা কিমান মিছা ডেট ইজ এ ডিফাৰেণ্ট থিং, কিন্তু সমাজত ই এটা ডাঙৰ বিশ্বাস আৰু সেই বিশ্বাসৰ কসতিশীলত আজি আপোনালোক উত্তীৰ্ণ হৈছে। আপোনালোকক মই অভিনন্দন জনাইছোঁ। আপোনালোকৰ পিতৃ মাতৃক মই সেৱা জনাইছোঁ। তেখেতসকলৰ প্ৰচেষ্টা আজি সফল হ'ল। এটা সদায় প্ৰতিটো নিযুক্তিতে এটা কথাৰে সামৰণি মাৰোঁ, আজিও একেটা কথাকে ক'ম যে এজন মানুহে পূৰ্ণতা পোৱাত আটাইতকৈ প্ৰেৰণা হিচাপে কাম কৰে তেওঁলোকৰ পিতৃ আৰু মাতৃ। কেতিয়াবা কেতিয়াবা সংসাৰৰ চাকনৈয়াত সোমাই গৈ আমি আমাৰ দেউতা মাৰ প্ৰতি আমাৰ দায়িত্ব ক'ৰবাত নহয় ক'ৰবাত আমি এৰি দিওঁ। মই বিশ্বাস কৰোঁ যে আমি যিসকলে আজি চৰকাৰত সোমাম, আমি যাতে আমাৰ পিতৃ মাতৃৰ ঋণ সদায় যাতে আমি মনত থাকোঁ, মনত ৰাখোঁ, জীৱনৰ প্ৰতিটো মুহূৰ্ততে তেওঁলোকৰ বাবে আমি চিন্তা কৰোঁ, তেওঁলোকৰ কল্যাণৰ কাৰণে আমি কাম কৰোঁ আৰু তেখেতসকলৰ আশীৰ্বাদ যাতে সদায়ে আমাৰ শিৰৰ ওপৰত থাকে তাৰ বাবে যাতে সদায় আমি কনচিয়াছ হৈ থাকোঁ। এই দুআষাৰ কৈ পুনৰবাৰ আপোনালোকক অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ। বন্দে মাতৰম।